সকলোকে দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে মচুৰ দাইলৰ বৰৰ সৈতে ৰন্ধা থেকেৰা টেঙাৰ জোলৰ ৰেচিপি এটা লৈ আহিলোঁ। আশা কৰোঁ ৰেচিপিটো আপোনালোকে ভাল পাব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ। মচুৰ দাইল আধা কাপ ভালকৈ ধুই কোমলাই নিমখ দি মিক্সিত প্ৰথমতে পেষ্ট বনাই ল'ব। থেকেৰাখিনি পানীত তিয়াই কোমলাই লৈ সেইখিনিও মিক্সিত ভালকৈ পেষ্ট বনাই ল'ব। এতিয়া মচুৰ দাইলখিনিত হালধি দি ভালকৈ মিহলাই পেন এখন গৰম হ'বলৈ দি তাত সৰিয়হৰ তেলখিনি দি দিব আৰু তাৰপিছত তেলখিনি ভালকৈ যেতিয়া গৰম হ'ব তেতিয়া মচুৰ দাইলৰ বৰবোৰ ভাজি ল'ব। এই বৰৰ টেঙাৰ আঞ্জাখন সকলোৱে বনাব জানে, কিন্তু সকলোৱে অলপ বেলেগ ধৰণে বনায়। মই মোৰ বনোৱা পদ্ধতিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। আৰু মোৰ এই ভিডিঅ'বোৰ চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে প্লিজ ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। বৰবোৰ ভজা হৈ গৈছে। পুনৰ অলপমান সৰিয়হৰ তেল দি দিব আৰু তাত এটা শুকান জলকীয়া ভাঙি দি দিব লাগিব। এতিয়া পাঁচফোৰণ আধা চামুচ দি দিব। সোৱাদমতে নিমখ আৰু হালধি গুড়ি দি থেকেৰাৰ পানীখিনি দি দিব লাগিব। লগতে আৰু অলপমান পানী দি দিব আৰু এতিয়া ভাজি থোৱা মচুৰ দাইলৰ বৰকেইটা দি দিব লাগিব। তাৰপিছত এচামুচ আটা অলপ পানীত গুলি দি দিব। আপোনালোকে আটা নিদিলে আলু বইল কৰিও দি দিব পাৰে এই জোলখনত, আৰু আলু নিদিলে পিঠাগুড়িও দিব পাৰে, যি ইচ্ছা সেয়ে দিব পাৰিব। ঢাকনি লগাই 10 মিনিটমান উতলাব লাগিব। 10 মিনিট পিছত জোলখন প্ৰায় ৰেডি হৈ যাব আৰু গেছৰ জুই নুমুৱাই থৈ এই ৰেচিপিটো আপোনালোকে গৰমে গৰমে ভাতৰ লগত পৰিৱেশন কৰিব। মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে প্লিজ ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি থ'ব। পুনৰ উপস্থিত হ'ম আন এটি ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ।